এদল মানুহে হাতে হাতে লৈছে কোৰ বেলসা, কামত লাগিছে অবিরাম। তেওঁলোক কোনো মজুরিপ্রাপ্ত শ্রমিক নহয়, নহয় কোনো সরকারি বেতনভোগী বনুয়া। এয়া সহজ সরল সহা গয়া দৃশ্য। এয়া জোনাইর নান্দনিক শোভাৰে সমৃদ্ধ জোনাইর তেলাম নামৰ অঞ্চলটোত এতিয়া ৰাইজৰ ভয়, কিয়নো বাৰিষা আহিছে, পাহাৰীয়া নৈয়ে লৈছে কাল রূপ। ডিকাৰী নৈৰ বুকুত বিলীন হোৱাৰ পথত এটা বৃহত্তৰ অঞ্চল, ৰাইজে বিচাৰিছে পৰিত্ৰাণ। তাৰ ফলশ্ৰুতি এয়া, হাতে হাতে সা সরঞ্জাম লৈ কামত লাগিছে বৃহত্তৰ কৰৈবাৰী অঞ্চলৰ শ শ গয়া। উদ্দেশ্য মথাউৰি নিৰ্মাণেৰে খহনীয়া ৰোধৰ চেষ্টা। ৰাইজৰ অভিযোগ, চৰকাৰে গুৰুত্ব দিয়া নাই চৰকাৰক দিয়া আৰ্জি। বাৰম্বাৰ অনুৰোধ দাবীৰ পিছতো শুনা নাই ৰাইজৰ আৰতি, যাৰ ফলত এয়া মৌন অথচ শক্তিশালী প্ৰতিবাদ। এই সমস্যাসমূহ সমাধানৰ বাবে এটা ব্যাগম বিভাগ থকাৰ পিছতো ৰাইজে ভাঙিব লগা হৈছে গাঁঠিৰ ধন। উদয় হৈছে এশ এটা প্ৰশ্নবোধক। কাম কৰি গৈছে ৰাইজে, তাৰ মাজতে কৈছে কি কি সমস্যা হৈছে। এইটো অৱস্থা আজি বহুদিনৰ পৰা, আজি ইয়াত এই তাত আছিলে নদীটো ইমান দূৰ ভাঙি গ'ল, গাঁও চাও সব উৰাই লৈ গ'ল। চৰকাৰেও ইমান দিন আমাক নাচায়, খালি কয় ভোটটো মাৰিব, ভোটটো মাৰিব, হয় কিন্তু চৰকাৰে নাচায়ে আমাক। এয়াই এতিয়াৰ পৰিৱেশ, শ শ বিঘা ভূমি, পঞ্চাশৰো অধিক পৰিয়ালৰ ঘৰ মাটি, স্কুল মন্দিৰ নামঘৰ ইতিমধ্যে গৈছে নৈজ্জাহ। চৰকাৰী পক্ষৰ ভূমিকাত ৰাইজ নাৰাজ। চৰকাৰে যেতিয়া আহে তেতিয়া কয় হ'ব হ'ব আমি বনাই দিম, এই বেছি দিন হোৱা নাই, ইলেকশ্যনৰ আগত আহি কিনি কৈছে, সব জেগাৰে কথা কয় কিন্তু এইটো এইটো জেগাৰ কথা নকয়, কৰবাৰে কথা নকয়, ইয়াত একোৱেই নহয় বুলিহে ভাবে চৰকাৰে ওপৰৰ পৰা, যেতিয়া ভোট আহে তেতিয়া বিচাৰি আহে। প্ৰচণ্ড গৰমো নেওচি এইসকল লোকে যুঁজ দিছে জীৱনটোৰ বাবে, যুঁজিছে নিজৰ মাটি ভেটিৰ বাবে। কৰৈবাৰী অঞ্চলটোৰ ৱেলফেয়াৰ ছ'চাইটি আৰু অঞ্চলবাসীৰ নেতৃত্বত বিগত 15 দিন ধৰি ডিকাৰী নদীৰ পাৰত মথাউৰি নিৰ্মাণৰ কাম চলাই আহিছে। তেলাম গাঁও পঞ্চায়তৰ অন্তৰ্গত বৃহত্তৰ কৰৈবাৰী অঞ্চলৰ বয়োজ্যেষ্ঠ ককা আইতা পুৰুষ মহিলা যুৱক যুৱতী সকলো ওলাই আহিছে মথাউৰি নিৰ্মাণৰ অৰ্থে। হাজাৰ হাজাৰ বস্তাত শিল বালি ভৰাই শ্ৰমদানেৰে গাইড বান্ধ নিৰ্মাণৰ চেষ্টা চলাইছে ৰাইজে। ৰাইজৰ অভিযোগ জনপ্ৰতিনিধিলৈ। আমাৰ যিটো নেকি বিধায়ক ভুৱন পেগু ছাৰো ইয়াতে আহি পেলাই আমাক বহুত বাৰে বাৰে কথা দিলে, আপোনালোকৰ কাৰণে আমি ইষ্টিমেট বনাই আছে, এতিয়া ৱাটাৰ ৰিচাৰ্জৰ মানুহবিলাক আহি পেলাই অতি সোনকালে আপোনালোকৰ এই গৰা খহনীয়াটো ৰোধ কৰা হ'ব বুলি কৈছে, কিন্তু আজিলৈকে কৰি নিদিয়াৰ কাৰণে আমি ছাৰসকলক অনুৰোধ কৰোঁ যেন অতি সোনকালে আমাৰ এই গৰা খহনীয়া ৰোধটো সমাধান কৰি দিয়ে যেন। ৰাইজে দাবী কৰিছে সোনকালে সমাধান হ'ব লাগে সমস্যাৰ, কিন্তু ৰাইজ সন্দিহান। ভৰ বাৰিষালৈ সুস্থিৰে থাকিবনে ৰাইজে সদা গাইড বান্ধ? কাৰ গাফিলতিৰ ফল ভুগি ৰাইজে কৰিছে শ্ৰমদান, কাৰ হেমাহিৰ ফলত ৰাইজে ভাঙিছে গাঁঠিৰ ধন? প্ৰশ্ন উঠিছে, উঠিবই। জোনাইৰ পৰা সত্য হাজৰিকা, ৰিপৰ্ট এনকেটিভি প্লাছ।